আৰু দেখি যায় সিস্টেম কেন ধুনিয়া পানী কি বঢ়িয়াকৈ আহি আছে নিজৰ নিজৰ মতে আৰু ইয়াৰ দামটো কিমান জানে নাই 40,000 টকা যদি আপোনালোকৰ ভাগ্য ভাল থাকে তেতিয়াহে এজোপা গছ দেখা হ'ব বা ইয়াৰ যোনটো ফল ওলায় সেইটো খাবলৈ পাব আগডোখৰ দেখিছে এনেকৈ কোবৰা মুখৰ নিচিনা বা সাপৰ মুখৰ নিচিনা এনেকুৱা এখন কিয় জানে নাই দেখিছে ইমান ডাঙৰকৈ গেট লগোৱা আছে একদম ৰাস্তা বনোৱা আছে ধুনীয়াকৈ এখন আচলতে নাৰ্চাৰী হয় বহুত ডাঙৰ প্ৰকাণ্ড নাৰ্চাৰী নাম হৈছে ক্ৰোমা হাইড্ৰোপনিক্স নাৰ্চাৰী ইমান ডাঙৰ ডাঙৰ নাৰ্চাৰী আছে নাজানো কিন্তু মই জনাত এখন নৰ্থ ইষ্টৰ প্ৰডাকশ্যনৰ ক্ষেত্ৰত সবচে ডাঙৰ নাৰ্চাৰী হয় প্ৰডাকশ্যনৰ ক্ষেত্ৰত হা ইয়াতকৈ প্ৰকাণ্ড থাকিব পাৰে কিন্তু প্ৰডাকশ্যনৰ ক্ষেত্ৰত এখন টপত আছে বুলি মই জানো কাৰণ ইয়াৰ পৰা বহুত প্ৰডাকশ্যন যায় মানে বেলেগ জেগালৈ গুৱাহাটী হওক দূৰ দূৰলৈ মানে এতিয়া গুৱাহাটী কৰিলোঁ যেতিয়া আমাৰ নাম ডিব্ৰুগড় বা গুৱাহাটীটো অফকৰ্ছ দূৰে হ'ব বাৰু মই লোকেশ্যনটো কোৱা নাছিলোঁ লোকেশ্যনটো হয় ডিব্ৰুগড় আমোলাপট্টি একজেক্টলি মই বাইকখন ইয়াতে পাৰ্কিং কৰিলোঁ এতিয়া পাৰ্কিং কৰিলি আৰু এখন গেট পাইছোঁ চাওক তিনিখন গেট পালোঁ এতিয়ালৈকে এখন দুখন এখন তিনি নম্বৰ গেট 12 বিঘা মাটি সেইফালে এটা সেইফালে এটা সেইফালে এটা সেইফালে এটা এনেকুৱা টাইপত 12 বিঘা মাটিত আছে দেখিছে নাই এইবোৰ মই এনেকো আইডিয়া নাই দেই নামবোৰ ভালকৈ মই জাষ্ট ষ্টাৰ্টিঙত দেখাই লওঁ তাৰপাছত লাহে লাহে আমি কথাখিনি গম পাম বাৰু কোনটো কি বস্তু হয় গোটেই এমপ্লয়িজ হয় ন অঁ টোটেল 30 জন আছে বুলি কৈছিলে 30 জন সেই আছে এইটো কেকটাছ এইটো একদম পোৱালি এইটো অলপ ডাঙৰ হ'ল মই এইটোকে চিনি পালোঁ দেই বাকী কি আছে চিনি পোৱা নাই দাদাহে দেখাব আৰু কি দেখাব বলক প্ৰথম কাটিং কৰি কিনে আমাৰ ইয়াত লগোৱা হয় কাটিং মানে কেনেকৈ কেনেধৰণৰ কাটিং মানে কি আমি এনেকুৱা পুলি ধৰিলে ইয়াৰ মাদা প্লান আছে তাত আগত পাই যাব ইয়াত ৰোৱা হয় আমাৰ 21 দিন থাকে 21 দিনৰ পাছত আমি ৰিপৰ্টিং কৰোঁ ইয়াত হয় এইটো ইয়াৰ পৰা এই বস্তুটো ইয়াৰ পৰা ইয়ালৈ ৰিকৰ্ডিং কৰে হয় এইখিনি কি হয় এইখিনি পিটনিয়া পিটনিয়া হয় পাটবাহ আৰু সেইফালে এইফালে আছে কটন আছে হয় এইবিলাক চাহকুলান হয় এইবিলাক এতিয়া গুটি সেই পুৰা ডালৰ পৰা লগোৱা হয় এইবিলাক যেনেকৈ ইয়াৰ পৰা কৰি ইয়াত লগোৱা হয় ইয়াৰ পৰা আকৌ ডাঙৰ হয় আকৌ ইয়াক বিক্ৰী কৰিবৰ কাৰণে সৰু সৰু প্লাণ্ট মানুহে বিচাৰে 100 টকা 50 টকা তেনেকুৱা এইখিনিতো দেখিবলৈ ধুনীয়া লাগে কি হয় হয় এইখিনি 1 নম্বৰ হয় 1 নম্বৰ ঢেৰ ধৰণৰ ভাইৰাছ আছে প্ৰতিটো কালাৰ বেলেগ বেলেগ পাব এতিয়া এটা পৰ্চন মানে হেক কৰি খতম হৈছে মানে তাকো গোটেইখিনি দেখুওৱা নাই অলপ লোককে দেখুৱাইছোঁ এতিয়া আৰু ঢেৰ পৰ্চন আছে মূৰৰ পৰা এতিয়া দায়িত্বটো দাদাই পাইছে আৰু কোনোফালে দেখাব দেখাব আৰু ইয়াত আমাৰ প্ৰতিটো মাদা প্লাণ্ট ৰখা হয় এই ধৰি লওক যেনেকৈ আছে এইটো আপোনাৰ জেড প্লাণ্ট আৰু কিছুমানে প্ৰায় মানুহে কয় জিজি প্লাণ্ট বুলি কয় জিজি প্লাণ্ট হয় এইটো আপোনাৰ আগত কৈছিলোঁ দেখাইছিলোঁ এটা তাৰ লগতো আছে ব্লেক কালাৰ পাব এইবিলাক ইয়াৰ পৰা আমি কাটিং কৰা হয় পাতৰ পৰা কিছুমান ডালৰ পৰাও কৰে ইয়াৰ পৰা আমি মাদা প্লাণ্ট কৰোঁ লগোৱা হয় এই যে আপোনাক কৈছিলোঁ যে কিচেনী বাম এই মাকৰ সঁচ হয় এইবিলাক গোটেইখিনি মাকৰ সঁচ হয় এইটো মানে আপুনি আগত চাইছিলে কি কি দিয়া আছে মাটিটো কি কি দিয়া আছে ইয়াত আপোনাৰ জাৰ্মানীৰ পৰা অহা ইয়াত চইল আছে আছে অকল চইল দিয়া হয় একদম জাৰ্মানীৰ পৰা আনে হয় ইয়াত পটিং চইল বুলি কয় চিষ্টেমটো অলপ ইউনিক হয় দেই গোটেই চিষ্টেমটো এইফালে গোটেই মটৰ লাগি আছে চুইচ এইফালে পানী আছে টেংকি মানে আৰু ইয়াৰ চিষ্টেম চাওক দেখিছে অট'মেটিকেলি আহি আছে নিজৰ নিজৰ মতে পানী ৰখে আকৌ সেইফালে নিজে নিজে বন্ধ হৈ গ'ল দেই দাদাই বন্ধ কৰা নাই আকৌ নিজে বন্ধ হৈ গ'ল আকৌ নিজৰ মতে ই ষ্টাৰ্ট হ'ব পানী ইয়াৰ পৰা ওলাব ইয়াতো লাইট চিষ্টেম আছে লাইটটো কিহৰ কাৰণে দিছে যাতে ফুলটো নুফুলে ৰাতিপুৱাৰ যোনটো পোহৰ সেইটো এই পুলিখিনিয়ে নাপায় ৰাতি পায় লাইটৰ জ্বলাই দিয়ে তেতিয়া কি হয় ফুলটো নুফুলে যেন সৰুতে যদি ফুলটো কেনেবাকৈ ফুলি যায় প্লেনটো ৱেষ্ট হৈ যাব সেইকাৰণে কি কৰে আমি এতিয়া যোনটো মাডাৰ প্লেণ্ট দেখিলোঁ মাডাৰ প্লেণ্টৰ যোনটো দেখুৱাইছিলোঁ সেই মাডাৰ প্লেণ্টৰ কাটিং কৰি পেলাই ইয়াত ৰাখে 15 দিন 15 দিন ইয়াত ৰাখি পেলাই আমি ষ্টাৰ্টিঙত দেখাইছিলোঁ যে ৰখা হৈছিলে ফুলখিনি তাত 1 সপ্তাহ ৰাখে বা 45 দিনৰ পাছত ফুলটো উলিয়াই দিয়ে যাতে চেল কৰিব পাৰে আৰু দেখি যায় চিষ্টেম কেন ধুনীয়া পানী কি বঢ়িয়াকৈ আহি আছে নিজৰ নিজৰ মতে গোটেই স্প্ৰিংকল মানে একো ফ'ৰ্চফুলি নহয় জাষ্ট বৰষুণৰ পানীৰ নিচিনা ধৰক কিবা স্প্ৰিংকল টাইপত মানে পানীখিনি পৰি আছে বৰি লাগি চাই পেলাই চিষ্টেমটো ইউনিক হয় ভাল লাগিছে দেখুৱাই পেলাই মোৰ নিজে চাইও ভাল লাগিছে বাৰু এদিনত কিমান প্ৰডাকশ্যন ওলাই যায় এদিনত আপোনাৰ চাই অলপ অলপ চাই ওলায় আপোনাৰ 1,000-2,000 তেনেকৈ ওলায় এদিনত এদিনত এতিয়া আমাৰ গৰমকালিত অলপ কম চেলিং হয় মানে কি আপোনাৰ 1,200-1,300 তেনেকৈ যায় এখন এতিয়া আপোনাৰ 14 বছৰ হ'ল 14 বছৰ হয় 14 বছৰৰ পৰা পূৰা চলি আহিছে 14 বছৰৰ পৰা চলি আহি আছে আৰু আমিতো 8 বছৰ হৈছে তাৰ আগৰ চিনিয়ৰ ল'ৰাবিলাক আছেই এয়া চাওক গোটেইখিনি চিনি পাইছে নাই চবৰ ঘৰ ঘৰতে ৰুবলৈ বিচাৰে এই বস্তুটো মানে থ'বলৈ বিচাৰে আৰু এইটো কম্পালচৰি থাকিবই প্ৰায় ঘৰত মানি প্লাণ্ট পইচাৰ প্লাণ্ট এইযোৰ থ'লে হেনো পইচা পায় সঁচা নাই আমি জানো
এটো আমাৰ ঘৰটো আছে ডে নাইট বুলি কওঁ আমি কিন্তু এটা কি বুলি কৈছিলে আমি নামটো টেঙেচি ফুল অঁ টেঙেচি ফুল আমি ডে নাইট বুলি কৈছিলোঁ আৰু বা গুড ডে গুড নাইট গুড মৰ্ণিং ৰাতি মানে এজোপা জাপ খাই যায় এনেকৈ জাপ খাই যায় আৰু ৰাতিপুৱা আগ ফুল যায় ফুলি যায় কাৰ কাৰ ঘৰ আছে জনাবচোন আমাৰ ঘৰত এজোপা আছে দুজোপামান আছে এইখিনি প্ৰাইচ কিমান ফাইভ ফিফটি কিমানৰ পৰা আৰম্ভ হৈছে নাৰ্চাৰীখনত সবতছে কম দামী ফুল ফুলটো কিমান দামী হয় কিমান পঞ্চাছ টকাৰ পৰা গৈ পেলাই গৈ গৈ একদম দামীটো হাজাৰলৈকে আছে এইবিলাক ৰেড প্লান্ট আপোনাৰ এটা কালাৰ আছে গ্ৰীণ কালাৰ আছে এটা আছে আপোনাৰ ব্লেক কালাৰ এইটো ফিংগাৰ বিছ চেঞ্চিভিয়া বুলি কয় এইবিলাক 1500 টকা এইবিলাক আছে 800 আচ্ছা খ্ৰীষ্টমাছ ট্ৰি বনে যে সেইটো নেকি হয় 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 নেকি হয় অঁ টোটেল ভেৰাইটি কিমান আছে মানে ইয়াত ইয়াত কালাৰ আছে চাৰিটা ইয়াত চাৰিটা কালাৰ আৰু গোটেই নাৰ্চাৰীখনৰ টোটেল ভেৰাইটি কিমান টোটেল সেইটো হিচাপ দিব মানে বহুত ধৰণৰ ফুল আছে আপোনাৰ 5-6000 ফ্লাৱাৰ ফুলেই আছে অঁ দাদাৰ কিন্তু অনুভৱ কি কয় অভিজ্ঞতাটো মানিব লাগিব গোটেই মানে এমপ্লয় হিচাপে মানে গোটেইখিনি কথাই জানে গোটেই ডিটেইলছ জানে 8 বছৰ হ'ল যিহেতু জানিব লাগিবই বাৰু তোমাৰ কি বছৰ হ'ল 3 বছৰ অঁ এইখিনি হৈছে বনছাই গছ মানে এই গছখিনি জানে ওখ নহয় বুজিছেনে চাপ চাপ গছ অলপ ছিষ্টেম এটা কৰা কৰিব লাগে মাজে মাজে মানে অলপ বান্ধি বান্ধি কিবা ছিষ্টেমত কৰিব লাগে মানে গছজোপা ইমানটো ইমানো হাইটত থাকিব মানে বেছি ডাঙৰ হ'ব নালাগে ডাঙৰ হয় কিন্তু এটা ছিষ্টেম আছে যে সেই ছিষ্টেমটো কৰিলে মানে বেছি ডাঙৰ নহয় গছজোপা বনছাই বুলি কোৱা হয় সেইকাৰণে এইটো চাওক দেখিছে কিমান ডালটো কিমান শকত মানে এনেকুৱা এটা এটা গছ নহয় ইয়াত 6-7 বছৰৰ পৰা আছে মানে ইমান বছৰৰ পৰা ইয়াত অলৰেডি আছেই দেখিছেনে ভাল লাগিছে ন এইজোপা মজা এতিয়া চাব দেই মানি প্লেণ্টৰ ভেৰাইটি চাব তাত মই দেখালোঁ মানি প্লেণ্ট এটা দুটা কিন্তু ইয়াত ভেৰাইটি চাব কিমান আছে ফুলযোৰ চবা দেখাই দিছোঁ পটেছ মানি প্লেণ্ট আৰু এইফালে হৈছে গল্ডেন মানি প্লেণ্ট দেখিছে গল্ডেন প্লেণ্ট দেখালোঁ এইটো গল্ডেন গল্ডেন আৰু এইফালে হৈছে বাই কালাৰ এইটো বাই কালাৰ বুলি কৈছিলে ন দাদা বাই কালাৰ দেখিছে মিক্স কালাৰটো কেনেকুৱা এইটো হৈছে বাই কালাৰ মানি প্লেণ্ট গ্ৰীণটো মিক্স হৈ আছে অলপ ইয়াত এইফালে বাই কালাৰ আহিলে আৰু এইফালে মাৰ্বল মানি প্লেণ্ট নামটোৱে মাৰ্বল এয়া চাওক মাৰ্বল মানি প্লেণ্ট আৰু এইফালে গ্ৰীণ এইটো নৰ্মেল আমাৰ ঘৰত এনেকুৱা এজোপা আছে আৰু এইফালে এজোপা কটন বুলি কৈছিলে গছ হয় ধুনীয়া বৰিয়াই লৈছে চবলৈ বাপৰে আমি কেইটা এনেকৈ ছেকশ্যন পাৰ কৰি আহিলোঁ নহয় 3-4টামান ছেকশ্যন পাৰ কৰি আহিলোঁ সেইফালেতো পুখুৰী আছে বাৰু কেইটামান ফুল লাগিছে মাজত ফটা ফুল কিন্তু আচলতে ফুলটো তেনেকুৱা হয় ফটা নহয় এইফালে এগ্ননমা আছে সেইখিনি এগ্ননমা ঠিক এনেই এগ্ননমা চিনি পাইছে চাগে এগ্ননমা এয়া হৈছে গ্ৰীণ কেলেথিয়া আৰু মই কৈছিলোঁ যে অলপ ফটা ফটা টাইপৰ গছ এইটো চাওক দেখিছে কিন্তু গছজোপা এনেকুৱা ন অঁ চৰিট অলপ ডাঙৰ ডাঙৰ আছে চাবলৈ এতিয়া আৰু দেখাইছোঁ মষ্টেয়াৰ প্লাণ্ট হয় নামটো মষ্টেয়াৰ দেখিছে দেখিবলৈ অলপ ইউনিক দেখিছেনে মাজত কেনেকৈ ফুটা ফুটা এইটো এটা কালাৰ গ্ৰীণ আৰু বাই কালাৰ মানে কালাৰ মিক্সাৰ হৈ আছে বগা আৰু গ্ৰীণ মানে বগা নহয় অফ হোৱাইট বুলি ক'ব লাগিব মই গ্ৰীণ কালাৰ টাইপ এইখিনি আৰু ডাঙৰ এইখিনি আৰু ডাঙৰ তাতকৈ ডাঙৰ আছে চৰিট এনেকুৱা বস্তুবোৰ দেখুৱাই বহুত ভাল লাগে জানে নাই নিজৰো চাই ভাল লাগে আৰু আপোনালোকেও দেখাবলৈ পাওঁ যে বহুত ভাল লাগে মনটো দি এতিয়া গ্ৰীণ মষ্টেয়াৰ বঢ়িয়া এইটো মানে এডাইক এইটোৰ পৰা পানী আহিলে মানে এডাইকে সোমাই সোমাই যায় হয় আমাৰ ইয়াতে ছিষ্টেমটো আছে ইয়াত ফুটা কৰি দিয়ে তেতিয়া যেনে আপোনাৰ উদাহৰণস্বৰূপে বুজাই দিছোঁ আৰু দীঘলকৈ পাইপডাল গৈ আছে এনেকুৱা প্লাণ্ট বহুত হাজাৰ হাজাৰ প্লাণ্ট দি লাইন কৰি দিয়া হ'ব যিটো হাতেৰে দিয়া ছিষ্টেমটো হয় ইয়াত আৰু সহজতে হয় পানীটো ন যিটো ইয়াক পানীটো যিমানটো লাগে সিমানটো এই পানী পাইপেদি দি দেখিব মানে ইয়াৰ পৰাই যিমান আপোনালোকে ছেকশ্যন দেখিলে যে মই এতিয়া জাষ্ট আধা খতম কৰিছোঁ মানে বহুত ডাঙৰ হয় ন বহুত ডাঙৰ হয় বহুত ডাঙৰ মাটি হয় আৰু এইটো জাষ্ট সৰু এটা ছেকশ্যন কমপ্লিট কৰিছোঁ যিমানখিনি পাৰ হৈ আহিলোঁ দেই গোটেই চাৰিওফালে ইয়াৰ পৰাই পানীটো যায় পানীটোৰ পঠোৱাৰ আগত মানে পানীটো ফুলখিনি পোৱাৰ আগতে বস্তু কিছুমান মিক্স হয় এইপিনে এইটো এন পি কে বুলি কয় দেই এইটো ৰংটো চাওক পিংক কালাৰ দেখিছে পিংক কালাৰ এইফালে এন পি কে কেলছিয়াম মেগনেছিয়াম ঢেৰ চলিউশ্যন আছে মানে ধৰক ইয়াৰ পৰা গোটেইখিনি মিক্স কৰে মিক্স এইটো কি হয় এইটো আপোনাৰ মেগনেছিয়াম আচ্ছা গোটেই চলিউশ্যনখিনি মিক্স কৰে মিক্স কৰি পেলাই কি কৰে তেওঁলোকে এইফালে টেংকি আছে দেই এইফালে ওচৰত এইফালে চাওক দেখাই দিছোঁ এবাৰ এই দুটা টেংকিত বস্তুখিনি মিক্স কৰে
তাত যিমানখিনি সলিউশন দেখালোঁ যে ইয়াত মিক্স কৰিব তেওঁলোকে এই বস্তুখিনি যেতিয়া মিক্স কৰে মিক্স কৰি পেলাই ইয়াত তেওঁলোকৰ গোটেই কণ্ট্ৰলাৰখিনি ধৰি লওক ইয়াত আছে ইয়াৰ পৰা এ চুইচটো দেখিলে পানী উঠে যদি এ চুইচটো দিওঁ তেতিয়াহ'লে পানী উঠিব আৰু এ চুইচটো যেতিয়া দিম তেতিয়া পানী গুচি যাব পঠাই দিয়ে মানে তেতিয়া জেগাই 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 পাই যায় এইবিলাক গোটেই নটছখিনি দিয়া আছে গোটেই ছিষ্টেমটো ইয়াৰ পৰা কণ্ট্ৰল কৰি থাকে তেওঁলোকে আৰু এইফালে খুলি দিলে পাই যায় জেগাই জেগাই বুজিছে ছিষ্টেম বঢ়িয়া এই গছজোপাৰ নাম হৈছে অসমীয়াত জৰি গছ আৰু যদি মই ইয়াৰ ইংলিছত নামটো ক'ব যাওঁ কি আছিলে নামটো ফিকাছ ফিকাছ এই গছজোপাৰ দাম হৈছে 15,000 টকা দেখিছে দেখিছে নহয় এই গছজোপাৰ 15,000 টকা কিন্তু এইজোপা যেতিয়া ডাঙৰ হ'ব মানে এইফালে দেখিছে এইজোপা একে জৰি গছে হয় কিন্তু ডাঙৰ হৈ গ'ল আৰু ইয়াৰ দামটো কিমান জানে নাই 40,000 টকা এইজোপাৰ দাম 40,000 মই ডাউন পে'মেণ্ট দি পেলাই একদম ৰয়েল এনফিল্ডখন ল'ব পাৰিম এইখিনি এফালে ফিডল ফিট নামটো দেই দাম হৈছে 750 টকা আৰু এইফালে হৈছে কোব্ৰা ফ্ৰাংক কেলে নামটো কোব্ৰা এইটো চাওক মানে ইয়াৰ আগডোখৰ দেখিছে এনেকৈ কোব্ৰা মুখৰ নিচিনা বা সাপৰ মুখৰ নিচিনা এনেকুৱা সেইকাৰণে ইয়াৰ নামটো হৈছে কোব্ৰা ফ্ৰাংক দেখিছে 42 গছৰ কেনেকৈ এনেকৈ বেনকাই থকা মুখখন সাপৰ নিচিনা সেইকাৰণে এইটো দাম কিমান কৈছিলে দাদা 750 এইফালে একে মানে এইজোপাৰ নিচিনাই এইখিনি জানে নাই এটা কথা এইখিনি যিমান গছ দেখাই দিছোঁ এইখিনি চব সৰু সৰু হয় ন গছখিনি সৰু পুলি হয় ধৰক সৰু সৰু ফুল সেইকাৰণে ইয়াৰ 700 টকা 800 টকা এনেকুৱা দাম দেখিছে যিমান ডাঙৰ হৈ গৈ থাকিব গছজোপা সিমান দাম বাঢ়ি বাঢ়ি গৈ থাকিব এতিয়া যেনেকৈ ধৰক এইজোপাৰ দাম 750 টকা বা 700 টকা এক্সাম্পল হিচাপে কৈছোঁ এইজোপা যেতিয়া ডাঙৰ হ'ব ইয়াৰ দামটো 7,000 টকা চুবগৈ 7,000 টকাতকৈ ওপৰো হ'ব পাৰে যিমান দাম ডাঙৰ হ'ব সিমান দাম বাঢ়িব আজি পুৰা ফুলৰ নলেজ লৈ লৈছোঁ এটলিষ্ট যিমান কিজোপা মই ফুল চালোঁ কমচে কম 10 জোপা হ'লেও নামটো মোৰ মনত থাকিব নেক্সট টাইম যেতিয়া দেখিম নহয় গম পাম অঁ এজোপা হয় বুলি মই কাবাক নহয় কাবাকতো ক'ব পাৰিম আমাৰ দাদা শিকালে বুলি ক'ব পাৰিম আৰু ন এতিয়া কিছুমান ফুল দেখিছে নহয় ইয়াত সেইচা মানি প্লাণ্ট হয় এইখিনি দেখিছে তাতো মানি প্লাণ্ট দেখালোঁ একদম ডিফাৰেণ্ট ভেৰাইটি আছিলে তাত একদম বেলেগ ধৰণৰ ইয়াতে চাওক ইয়াত মানে কি কৰিছে আমি এনেকৈ ষ্টিক লগাই দিলে কি হয় অলপ ফ্ৰেছ প্ৰচেছ হয় ষ্টিক লগাই পেলাই আমাৰ ঘৰত কৰিছিলে মায়ে ষ্টিক লগাই পেলাই এনেকৈ বান্ধি দিছিলে বান্ধি দি পেলাই এনেকৈ ৰাখিছিলে মানি প্লাণ্ট আৰু কিছুমান এনেকৈ গছ তেনেকৈ এইটো গছ বেলেগ ধৰণৰ গছ তাৰপিছত ইমান থাকে চাওক গোটেইটো কিমান ডাঙৰ হৈ গৈছে আৰু এনেকৈ আগবাঢ়ি গৈছে একদম ইউনিক হয় মই এনেকুৱাকৈ দেখা নাই বাৰু মানি প্লাণ্ট প্ৰথমবাৰ দেখিছোঁ আপোনালোকে যদি দেখিছিলে এনেকুৱা জনাবচোন বাৰু ইয়াৰ অলপ লতা গছ নিচিনা দেই ডিপলা ডিঙিয়া নামটো ডিপলা ডিঙিয়া দাম হৈছে 5,000 টকা দেখিছে লতাৰ নিচিনা বগাই বগাই যায় মানে আচলতে সেইকাৰণে এইফালে ৰাস্তাত আৰু ধুনীয়া ধুনীয়া আছে বাৰু ইয়াৰ নামটোৱে ইউনিক বৰ মৰমীয়াল মানে নামটো হৈছে প্ৰথম প্ৰেম দেখিছে গছজোপাৰ নাম প্ৰথম প্ৰেম বাহ আজিৰ তাৰিখত একদম বিলুপ্ত হৈ যোৱা এজোপা গছ যদি আপোনালোকৰ ভাগ্য ভাল থাকে তেতিয়াহে এজোপা গছ দেখা হ'ব বা ইয়াৰ যোনটো ফল ওলাই সেইটো খাবলৈ পাব মোৰ বহুত বছৰ হ'ল খাবলৈ পোৱা নাই কিন্তু বহুত মনত পৰে এয়া চাওক লগত জড়িত এজোপা গছ এইজোপা এজোপা হৈছে পনিয়ল পনিয়ল গছ আমাৰ ফালে মানে আপোনালোকৰ ফালে নাজানো বাৰু কি কেনেকুৱা কিন্তু আমাৰ ফালে ইয়াৰ যোনটো ফল মানে পনিয়লৰ কথা কৈছোঁ নেপায় খাবলৈ পোৱা নাযায় এইবছৰ মই খোৱা নাই যোৱা বছৰ খোৱা নাই তাৰ আগৰ বছৰ খোৱা নাই মুঠতে মই খোৱা নাই কিন্তু মনত পৰে কি মজা লাগে ন টেষ্টটো এনেকুৱাকৈ গুটি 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 বগৰী নিচিনা টিপি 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 পেলাই খাই দিওঁ মিঠা লাগে কি বঢ়িয়া লাগে খাবলৈ মানে যেতিয়া এতিয়া কৈছে মুখত মানে পানী আহি যোৱা নিচিনা মানে খাবলৈ মন গৈছে তেনেহ'লে এয়াই আছিল আজিৰ মোৰ ভিডিঅ' আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব যে কেনেকুৱা লাগিল আজিৰ মোৰ ভিডিঅ'টো চাই পেলাই এই নাৰ্চাৰীখন চাই পেলাই ক্ৰোমা হাইড্ৰোপনিক্স নাৰ্চাৰী এখন নাৰ্চাৰীখন চাই পেলাই কেনেকুৱা লাগিলে ইমান ডাঙৰ নাৰ্চাৰী আগতে আপোনালোকে দেখিছিল নে নাই আশা কৰিছোঁ ভাল পালে কমেণ্ট ছেকশ্যনত জনাব যে কেনেকুৱা পালে সমাপ্ত কৰিছোঁ সদায় দৰে সুখী থাকক আনক সুখী থাকক স্মাইল কৰি থাকক পজিটিভ থাকক মই সময় কৈ ছাইনিং অফ